বকুলৰ গোন্ধ ল'বলৈ তেওঁ আৰু নাহে। বগলী বগা ফুট দি যা বুলি ক'বলৈও তেওঁ নাহে। উভতি নহাৰ বাটেৰেই গ'লগৈ ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত। শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ উল্লাসত এতিয়া ডুব গৈ আছে ৰাজ্যবাসী। এনে আনন্দ উল্লাসৰ মাজতেই মহানৱমীৰ পুৱাই অসমবাসীৰ বাবে আহিল এটা দুঃখবৰ। অসমে হেৰুৱালে এগৰাকী বৰেণ্য অসমীয়াক। বহুদিন বকুলৰ গোন্ধ পোৱা নাই বুলিবলৈ আৰু নাই। বহুদিন বকুলৰ গোন্ধ পোৱা নাই, বহুদিন বকুলৰ গোন্ধ পোৱা নাই, বহুদিন বকুলৰ মালা গথা নাই। বিশিষ্ট লোক সংস্কৃতিৰ গৱেষক পণ্ডিত শিল্পী ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত। বহুদিন বকুলৰ গোন্ধ পোৱা নাই, ৰহিমলা উৰণিৰ মাজেৰে, বগলী বগা ফুট দিজা আদি চিৰসেউজ গীতৰ স্ৰষ্টাগৰাকীয়ে সোমবাৰে চিৰবিদায় মাগিলে পৃথিৱীৰ পৰা। গুৱাহাটী মহানগৰীৰ দিছপুৰ পলিক্লিনিকত চিকিৎসাধীন অৱস্থাতে শেষ নিশ্বাস ত্যাগ কৰে লোক সংস্কৃতিৰ বিশিষ্ট গৱেষক তথা শিল্পীগৰাকীয়ে। যোৱা কেইবাবছৰ ধৰি বাৰ্ধক্যজনিত কাৰণত শাৰীৰিকভাৱে অসুস্থ হৈ থকা বিশিষ্ট সাহিত্যিক লোক সংস্কৃতিৰ গৱেষক বীৰেন্দ্ৰনাথ দত্তই 88 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে। ১৯৩৫ চনৰ ৪ নৱেম্বৰত নগাঁৱত জন্মগ্ৰহণ কৰা বিশিষ্ট শিল্পী লোক সংস্কৃতিৰ গৱেষকগৰাকীলৈ 2009 চনত সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বাবে পদ্মশ্ৰী সন্মান আগবঢ়োৱা হৈছিল। তদুপৰি ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই আন কেইবাটাও বঁটা লাভ কৰিছিল। 2003 আৰু 2004 বৰ্ষত অসম সাহিত্য সভাৰ লখিমপুৰ আৰু হোজাই অধিৱেশনৰ সভাপতিৰ আসন অলংকৃত কৰিছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই। গুৱাহাটীৰ চেনিকুঠিত স্কুলীয়া শিক্ষা আৰম্ভ কৰা বীৰেন্দ্ৰনাথ দত্তই পৰৱৰ্তী সময়ত বিশ্বভাৰতী, শান্তি নিকেতনৰ পৰা স্নাতক আৰু 1956 চনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অৰ্থনীতিত স্নাতকোত্তৰ শিক্ষা গ্ৰহণ কৰে। 1957 চনত বিবৰুৱা কলেজত প্ৰবক্তা হিচাপে চাকৰি জীৱন আৰম্ভ কৰা ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই গোৱালপাৰা কলেজ, পাণ্ডু কলেজ আদিতো অধ্যাপনা কৰিছিল। গুৱাহাটী বিশ্ববিদ্যালয়তো অধ্যাপনা কৰিছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই। লোক সংস্কৃতিৰ প্ৰখ্যাত গৱেষক প্ৰফুল্ল দত্ত গোস্বামীৰ অধীনত 1974 চনত ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই এ ষ্টাডি অৱ দ্য কালচাৰ অৱ দ্য গোৱালপাৰা ডিষ্ট্ৰিক্ট অৱ আছাম বিষয়ত গৱেষণা কৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল। পৰৱৰ্তী সময়ত ট্ৰেডিচনেল কালচাৰ এণ্ড আৰ্ট ফৰ্মছ বিভাগত তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়তো অধ্যাপক হিচাপে কাম কৰিছিল শিক্ষাবিদগৰাকীয়ে। গৱেষক পণ্ডিত ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত আধুনিক ধাৰাৰ অসমীয়া সংগীত জগতৰ বাটকটীয়াসকলৰ ভিতৰত এগৰাকী অন্যতম ব্যক্তি। গীতিকাৰ শিল্পী হিচাপে ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই এক সুকীয়া ধাৰাৰে অসমীয়া সংগীত জগতক প্ৰদান কৰিছিল নতুন মাত্ৰা। তেওঁৰ গীতবোৰ আজিও প্ৰতিটো প্ৰজন্মৰ মাজত বহুলভাৱে সমাদৃত। ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ বহুদিন বকুলৰ গোন্ধ পোৱা নাই, মেলি দিলো মন, ৰহিমলা উৰণিৰ মাজেৰে, আহিনো কোনে আনে, সীতা বনবাস, বগলী বগা ফুট দিজা, আকাশ আমাক অকণি আকাশ দিয়া, অ' ঘনচিৰিকা, অ' ধুনধুনীয়া মোৰ অকণমানি আদি যুগজয়ী গীতবোৰে সকলোকে আকৰ্ষিত কৰি আহিছে। অসমীয়া সাহিত্য, সংগীত আৰু লোক সংগীতৰ ক্ষেত্ৰখনলৈ আগবঢ়াই থৈ যোৱা অৱদানে চিৰদিন ডক্টৰ বীৰেন্দ্ৰনাথ দত্তক প্ৰাতঃস্মৰণীয় কৰি ৰাখিব। ইপিনে কেইবাখনো গ্ৰন্থৰে অসমীয়া সাহিত্যক সমৃদ্ধ কৰা ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ মৃত্যুৰ লগে লগেই অসমৰ সাহিত্য সংস্কৃতি জগতৰ এটা উজ্জ্বল জ্যোতিষ্ক হেৰাই গ'ল। বৰেণ্য অসমীয়াগৰাকীৰ শেষকৃত্য নৱগ্ৰহ শ্মশানত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন কৰা হয়।
নিউজ টেক্স রিপোর্ট দ্য ক্রস কারেন্ট। কি খাত তুলসী জলর পবিত্রতা।